তোমালোকে নিশ্চয় এই কথাটোৰ লগত অৱগত হৈছে যে অনলাইন পৰীক্ষা অনুষ্ঠিত হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ অপেন টেক্সটবুক এক্সামিনেশ্যন 5th ছেমিষ্টাৰৰ 2017-18 বৰ্ষৰ মই তোমালোকক কৈছিলোঁ যে যদিহে কোনোবাই মতামত দিব বিচাৰা পৰীক্ষাটো দি কেনেকুৱা এক্সপিৰিয়েঞ্চ হ'ল তোমালোকে দিব পাৰা মই সেই ভিডিঅ' আপলোড কৰিম ইতিমধ্যে মোক কেইগৰাকীমান ষ্টুডেণ্টে দিছে গতিকে এই ভিডিঅ'টোত মই তোমালোকক দেখাব বিচাৰিছোঁ যে তেওঁলোকৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা ধৰণৰ হ'ল এই যে পৰীক্ষা আছিল পৰীক্ষাৰ সকলোবিলাক ছাত্ৰ ছাত্ৰীৰ বাবে এই ভিডিঅ'টো ভাবিছোঁ খুব ইম্পৰ্টেণ্ট হ'ব কিন্তু টিটিসি ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু টিটিসি থাৰ্ড ছেমিষ্টাৰৰ যি ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'টো অলপ ভালদৰে চোৱাটো খুব জৰুৰী কাৰণ তেওঁলোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত হোৱা নাই যদিও যিমান দূৰ আমি অৱগত বা আমি যিমান দূৰ ভাবোঁ সিমান দূৰলৈকে আমি এইটো অনুমান কৰিব পাৰোঁ যে যি পৰীক্ষা আছে পৰীক্ষা হয়তো অনলাইন মাধ্যমতে অনুষ্ঠিত হ'ব পাৰে গতিকে এতিয়া মই তোমালোকক তেওঁলোকৰ যি এক্সপিৰিয়েঞ্চ আছে এক্সপিৰিয়েঞ্চবিলাক দেখাব বিচাৰিছোঁ কিন্তু ভিডিঅ'টো আৰম্ভণি কৰাৰ আগত তোমালোকক অনুৰোধ জনাওঁ যে তোমালোকে যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা কাৰণ তোমালোকেও জানা যে তোমালোকৰ বাবে মই ইম্পৰ্টেণ্ট তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ গতিকে এতিয়া আছোঁ আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ মোৰ নাম শ্ৰী থিৰামণি কলিতা মই পুথিমাৰী মহাবিদ্যালয়ত পঢ়ি আছোঁ মোৰ মেজৰ ছাবজেক্ট হৈছে ফিলচফি যোৱাকালি আমাৰ ফাৰ্ষ্ট পেপাৰৰ এক্সাম আছিলে ভালেই হৈছে বেছি টান কুৱেশ্যন অহা নাই যিমান টান আহিব বুলি ভাবি আছিলোঁ সিমান টান হোৱা নাই ফাৰ্ষ্ট পেপাৰ গ্ৰুপ এৰ যিকেইটা কুৱেশ্যন আছিলে 1 নম্বৰী 2 নম্বৰী আৰু 3 নম্বৰী সেইকেইটা প্ৰায় কমন পৰিছে আৰু গ্ৰুপ বিৰ কেইটা অলপ কুৱেশ্যনবোৰ অলপ ক্ৰিটিকেলকৈ দিছে তথাপি বুজি পালে বস্তুটো ইমান বেছি টান হোৱা নাই লিখিছোঁ ধুনীয়াকৈ বাকী বেলেগ একো প্ৰব্লেম পোৱা নাই কিতাপতে বিচাৰি পাইছোঁ শ্বৰ্ট কুৱেশ্যনবোৰ কিতাপতে পাইছোঁ আৰু লং কুৱেশ্যনবোৰো কিতাপত আছে নিজে অলপ বনাই লিখিব লগা হৈছে বুজি লৈ বস্তুটো আৰু বেলেগ একো অসুবিধা পোৱা নাই ডাউনলোড কৰোঁতে আপলোড কৰোঁতে তেনেকুৱা কোনো অসুবিধা পোৱা নাই ধুনীয়াকৈ দিছোঁ কিন্তু সময়ৰ কিছু অভাৱ হৈছে যিহেতুকে আমি আৰ্টছৰ ষ্টুডেণ্ট আমাৰ কুৱেশ্যন এনচাৰবোৰ অলপ লং হয় সেইকাৰণে আৰু 2 ঘণ্টাৰ ভিতৰত গোটেইবোৰ কভাৰ কৰাটো অলপ প্ৰব্লেম হৈছিলে তথাপি বেলেগ একো হোৱা নাই তথাপিতো কিবা হৈছে আৰু ধুনীয়াকৈ হৈছে আৰু ছাৰে আমাক বহুতখিনি সহায় কৰিছে তেখেতক বহুত ধন্যবাদ নমস্কাৰ মোৰ নাম ভূপালী চৌধুৰী মই পাটাচাৰকুছিৰ নিৰ্মল হালৈ মহাবিদ্যালয়ৰ 5th ছেমৰ ছাত্ৰী আজি আমাৰ প্ৰথমখন পেপাৰৰ এক্সাম আছিলে পোনপ্ৰথমে মই E-PATHSHALAৰ ছাৰক ধন্যবাদ জনাইছোঁ আজিৰ এই মতামত অনুষ্ঠানটোৰ যোগেদি মই মোৰ আজি প্ৰথম পৰীক্ষাটোৰ অভিজ্ঞতা ক'বলৈ ওলাইছোঁ ইয়াত সুধিছে বিষয় মোৰ বিষয় হৈছে ইংলিছ মেজৰ 5th ছেম নেক্সট সুধিছে প্ৰশ্নকাকত কেনে আহিছিল প্ৰশ্নকাকত একেবাৰে টানো নহয় আৰু একেবাৰে সহজো নহয় গতানুগতিকে হয় তাৰপিছত সুধিছে উত্তৰসমূহ কিতাপত পাইছেনে নাই উত্তৰসমূহ কিতাপৰ পৰা বিচৰা নাই প্ৰতিটো চেপ্টাৰৰ ওপৰত যদি নোটছবিলাক আগতীয়াকৈ ঠিক কৰি থোৱা হয় তেতিয়া কোনো প্ৰব্লেম নহয় আৰু সুধিছে পৰীক্ষাৰ সময়ত কিবা অসুবিধা পাইছে নেকি চাওক পৰীক্ষাটো হৈছে অপেন টেক্সটবুক এক্সামিনেশ্যন এইটো পৰীক্ষা হলত লিখা এক্সাম নহয় অফলাইন এক্সাম নহয় নিৰ্দিষ্ট সময়ৰ ভিতৰত নিৰ্দিষ্ট MB ভিতৰত সময়ত আপলোড দিব লাগিব এনচাৰ স্ক্ৰিপ্ট লিখি থাকোঁতে মোৰ প্ৰথম অনুভৱ হৈছিল যে টাইমে নহ'ব নেকি কিন্তু মই টু দ্য পইণ্ট লিখিছোঁ বস্তুবিলাক বেছি দীঘল কৰা নাই অত্যাধিক দীঘল কৰা নাই টু দ্য পইণ্ট লিখাৰ বাবে মোৰ টাইম আধা ঘণ্টাৰ আগতে মোৰ লিখা শেষ হৈছে আৰু মোৰ বাবে সহজ হৈছে E-PATHSHALA ছাৰৰ প্ৰতিটো ভিডিঅ' মই চাই আহিছোঁ কিবা থাকিলে ছাৰক সোধো ছাৰে ধুনীয়াকৈ বুজাই দিয়ে আৰু মষ্ট ইম্পৰ্টেণ্ট থিং এইটোৱে যে প্ৰতিটো বস্তু এক্সামৰ আগতে ঠিক কৰি লোৱাৰ বাবে মোৰ কোনো পৰীক্ষাৰ সময়ত অসুবিধা হোৱা নাই এইখিনিয়ে আছিল মোৰ আজিৰ অভিজ্ঞতা যিকোনো বস্তু টু দ্য পইণ্ট লিখিবা বেছি লিখিব লগা নাই আৰু সময়ৰ প্ৰতি ধ্যান ৰাখি লিখিলেই হ'ব এইখিনি আৰু আগতীয়াকৈ যিকোনো নোটছ টাচ কৰি থাকিব লাগে এইটো মষ্ট ইম্পৰ্টেণ্ট হয় চ' অল দ্য বেষ্ট ফৰ অল for next exam thank you all নমস্কাৰ মই কংকনা গোস্বামী পুথিমাৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ 5ম ষান্মাসিকৰ এগৰাকী ছাত্ৰী যোৱাকালি আমাৰ মেজৰ ফাৰ্ষ্ট পেপাৰৰ পৰীক্ষা আছিলে
পৰীক্ষাৰ প্ৰশ্নকাকতসমূহো আমি ভবামতে ঠিকেই পাইছোঁ আৰু তাৰ উত্তৰসমূহো আমি কিতাপত বিচৰামতেই পালোঁ। পৰীক্ষাৰ সময়ত মোৰ বিশেষ একো অসুবিধা হোৱা নাছিলে যদিও নেটৱৰ্কৰ অলপ সমস্যাই দেখা দিছিলে। গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটটো লগ ইন কৰিবৰ সময়তো যথেষ্ট অসুবিধা হৈছিলে। কুৱেশ্যন পেপাৰসমূহ ডাউনলোড কৰোঁতেও হৈছিল সমস্যা আৰু আপলোড কৰিবৰ সময়তো যথেষ্ট অসুবিধা পাইছিলোঁ। এই ক্ষেত্ৰত আমাৰ মহাবিদ্যালয়ৰ ভূগোল বিজ্ঞান বিভাগৰ অধ্যাপক জয়দীপ কলিতা ছাৰে মোক যথেষ্টখিনি সহায় কৰিছে। এই চেগতে মই ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।